নাগালেণ্ড টিভি চব মানুহ লগা আছে আমি গান এতিয়া এৰে হেৰিটেজ অল ডি চি বাংগালো এইটো আমি গান কহিমাৰে থাকে মানুহ বেছি ওলাবা এইটো ৰাজভৱন গৈ কিনে জানে এইটো জাগাৰে আহি কিনে আছে আমি গান ইয়াৰে ইয়ং চকৰা চকৰী গান কোনোবা ইয়াতে কাম কৰি থকা দেখিছে তো এইটো কাৰণে আমি ইয়াৰে আহি কিনে ইয়াৰে কি হৈ আছে ইয়াতে কোন গান আছে তাই গান এইটো লগাব পৰি অলপ জানিবলৈ আহিছে ইয়াৰে আমি অলপ একজন তাৰ অৰ্গেনাইজিং টীমৰ একজন মানুহ আছে প্ৰথম আপুনি নাম কৈ দিব বেন ওকে আপুনি গানটো কি লগ গ্ৰুপ আছে আৰু এইটো কি কৰি আছে আপুনি মন মৃদুমৃ ফান আছে মৃদুমৃ ফান ইজ আ ক্ৰাউড ফাণ্ডিং অৰ্গেনাইজেশ্যন উইচ এইটো ইয়াতে এতিয়া কি লাভ কৰি আছে এইটো কালি ইভেণ্ট এটা আছে আমি মৃদুমৃ ফান লগত অলপ ডিটেইল বা কৈ দিব চিয়'ৰ মৃদুমৃ ফান ইজ আ ক্ৰাউড ফাণ্ডিং প্ৰজেক্ট উইচ ষ্টাৰ্টেড ইন 2019 দেৰ ইজ আ লট অফ নীডছ দেট আ লট অফ পিপল কান এফৰ্ড দেয়াৰ এডুকেশ্যন চ' ইটছ ইন দ্য বেচিক চেন্স ইটছ আবাউট finding funds so that those people who are not able to afford their education we identify them or they come to us and then we help them finance their education okay yeah. so itu event pra itu kina wine manuki madad koru paru lela ase kina so this is a ticket based event and there's going to be music here tomorrow and then there are going to be some stalls so all the proceeds that come into this event is going to go forward for helping some students kumbagi hakule ase থেংক ইউ ভেৰি মাছ আমি গান এতিয়া জানিব পাৰিছোঁ এইটো মৃদুমৃ ফান খান বা ইয়াৰে কালি চানডে বুলি বি কালি এটা প্ৰগ্ৰাম এটা অৰ্গেনাইজ কৰিছে এইটো প্ৰগ্ৰাম অৰ্গেনাইজ কৰিলা টিকেটছ লগা প্ৰাইচটো কিমান আছে না 250 অ'কে টিকেটছ লগা প্ৰাইচটো 250 আছে আপুনি গান বি আহি কিনে এইটো কনচাৰ্টে এটেণ্ড কৰি কিনে মিউজিক বি এনজয় কৰিবি আৰু আপুনি নিজৰ বি আহি কিনে ইয়াৰে এনজয় কৰিবি আৰু নহয় 250 rupees আপুনি আনলাই এইটো কণ্ট্ৰিবিউশ্যন দিছোঁ বুলি কোনোবা লাগি থকা মানুহ তাই গান কাৰণে যাবলৈ লগা আছে এইটো লগাৰ ওপৰত আমি ৰিপৰ্ট ল'বলৈ কাৰণে আমি কেমেৰা পাৰ্চন লগ কেমেৰা পাৰ্চন নিমাতঞ্জক লগতে আমি মহতম জিন পঙনৰ NL TV নাগালেণ্ড TV কাৰণে আহি আছোঁ